এইকেইদিন ইমান গৰম পৰিছে, সেয়েহে বেছি মা মছলাযুক্ত বস্তু খাবলৈ মন নাযায় নহয়নে বাৰু। আহকচোন আজি মই লৈ আহিছোঁ শীতল পানীয়ৰ লগতে এবিধ চালাড, আৰু সেই চালাডবিধ আপোনালোকে নিশ্চয় ভাল পাব। আমি এবিধ শ্বিলং চালাড বুলি ক'ব পাৰোঁ। শ্বিলঙত এইবিধ খুবেই প্ৰচলন হয়, আৰু এইবিধ খাবলৈ আমি পৰ্যটকসকলেও বিচাৰি ফুৰোঁ নহয়নে। আহক আমি আজি ঘৰতে বনাই খাওঁ এনে এবিধ চালাড, যিহেতু মাটিকঁঠাল আপোনাৰ মোৰ বাৰীয়ে বাৰীয়ে লাগিয়ে থাকে নহয়নে, আৰু বজাৰতো খুব সহজতে উপলব্ধ। এতিয়া চাই যাব মই কেনেকৈ কৰিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় তেন্তে লাইক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোক চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায়, আৰু কাষতে থকা বেল আইকনটো টিপি থ'লে আচলতে আপোনালোকৰ কাৰণে ভাল হ'ব, কাৰণ মোৰ যিবোৰ ন ভিডিঅ' আহিবলগীয়া থাকে সেইবিলাকৰ সম্ভেদ আগতীয়াকৈ পাব। এইকেইদিন খুব গৰম পৰাৰ বাবেহে মই মা মছলাযুক্ত বস্তু বনোৱা নাই, কিন্তু অলপ ঠাণ্ডা অহাৰ লগে লগে আপোনালোকক মই নিশ্চয় ভাল ভাল ৰেচিপি দিবলৈ চেষ্টা কৰিম, আৰু আপোনালোকে আদৰি ল'ব বুলিও মোৰ বিশ্বাস। এয়া দেখিছে মই কাটি গৈছোঁ মাটিকঁঠালটো কেনেদৰে, সেইটো কোৱা প্ৰয়োজনে নাই, আপোনালোক প্ৰত্যেকেই জানিব। এয়া এইখিনি ইমানেই পকা, চামুচেৰে ধুনীয়াকৈ উলিয়াব পাৰিছোঁ, আৰু এইখিনি কেতিয়াও পেলাই দিব নালাগে। মই মাটিকঁঠালটো আগতেই ধুই লৈছিলোঁ। দেখিছে খুব ধুনীয়া এটা বাতি তৈয়াৰ হৈ গ'ল, আৰু খাজ খাই বহিবৰ বাবে মই এনেদৰে পিঠি অংশ কাটি ল'লোঁ, আৰু কাঁইটীয়া অংশবোৰ যিটো ফাল থাকিল সেই কাঁইটীয়া অংশখিনি মই কাটি লৈ এনেদৰে আনাৰসটো কাটি লৈছোঁ। কৈছোঁৱে মোৰ ঘৰত মানুহৰ সংখ্যা খুব তাকৰ, এটা আনাৰস আমি দুটা মানুহে খাবলগীয়া হয়, সেয়েহে এনেদৰে বনাই খাওঁ। এয়া দেখিছে এইখিনি চালাড কৰিম, আৰু এইখিনি পিহি ল'ম। চালাডৰ টুকুৰাটো আপুনি কেনেকৈ কৰে, কিমান ডাঙৰ কৰে, সেইটো নিজৰ ওপৰত কথা। এতিয়া আহক প্ৰথমতে চাওঁ চালাড বনোৱা ৰেচিপিটো। মই ৰক চল্ট দিছোঁ, আপোনালোকে সাধাৰণ নিমখো দিব পাৰে বা ক'লা নিমখো দিব পাৰে। চাট মছলা দিলোঁ আৰু ৰং গুড়া অলপ দিলোঁ, তাত জ্বলা আছে কিন্তু মই ঘৰতে সেইখিনি গুড়ি কৰি লোৱা জলকীয়া, আৰু গোটেইখিনি মছলা ভালদৰে মিহলি হৈ যাবৰ বাবে এনেদৰে জাৰি জোকাৰি দিব। দেখিছে মই কেনেকৈ জাৰি জোকাৰি দিছিলোঁ, তেতিয়া নিমখ ভিতৰলৈ সোমাই যায় আৰু খাবলৈ অতি ভাল লাগে। আপুনি কেঁচা জলকীয়া দিব পাৰে, ধনিয়া পাত দিব পাৰে, পদিনা দিব পাৰে, যিকোনো বস্তু দিব পাৰে, মই কিন্তু দিয়া নাই। আৰু ওপৰত গাৰ্নিচিঙৰ কাৰণে মই ছটিয়াই দিছোঁ অলপ চাট মছলা, অলপ ক'লা নিমখ আৰু অলপ জলকীয়া গুড়ি। এনেদৰে এবাৰ খাই চাবচোন, সঁচাকৈয়ে কৈছোঁ গৰম দিনত খুবেই উপযুক্ত। যিসকলে আনাৰস এনেই সাধাৰণভাৱে খাই বেয়া পায় তেওঁলোকে এনেদৰে চালাড বনাই খাব পাৰে। আনাৰস চাগে বেয়া পোৱা কোনো নাই নহয়নে। আমি আনাৰস বুলি কওঁ, মাটিকঁঠাল বুলি কওঁ, পাইনএপল বুলি কওঁ, ইয়াৰ বিভিন্ন নাম আছে। আৰু যিখিনি বাকী থাকি গৈছিল আৰু যিখিনি মই ৰুকি লৈছিলোঁ তাত নিমখ জোখমতে চেনি 2 টেবুল চামুচ দিছোঁ। আপোনালোকে নিমখৰ পৰিমাণটো অলপ চেলেকি চাব, যদি কম বা অনুভৱ হয় আপোনালোকে দি ল'ব। যিসকল ডায়েবেটিছ পেচেণ্ট তেওঁলোকে এনেদৰে চুগাৰ ফ্ৰী আইচক্ৰীম তাত মিহলি কৰি দিব পাৰে। নিমখৰ আৰু চেনিৰ পৰিমাণ সঠিক হ'লে সঁচাকৈয়ে কিন্তু এই জুচকণৰ নিচিনা সোৱাদ আৰু চাগে ক'তো নোলাব। আমি জানো পৃথিৱীৰ প্ৰতি ঠাইতে আনাৰসৰ প্ৰচলন বহুত বেছি, আৰু আনাৰসে আমাক কিমান যে সহায় কৰে সেইখিনি কথা মই কোৱা প্ৰয়োজনে নাই, প্ৰতিজনেই জানে। আৰু দেখিছে মই কেনেকৈ পৰিৱেশন কৰিছোঁ। আপোনাৰ ইচ্ছামতে আপুনি আইচ দিব পাৰে আৰু শৰীৰ শীতল কৰি আপুনি খাব পাৰে। এনেদৰে মই গাৰ্নিছ কৰিছোঁ অলপ জলকীয়া গুড়ি ছটিয়াই, আৰু ক'লা নিমখো দিব পাৰে, আপোনাৰ যি ইচ্ছা আপুনি দিব পাৰে। মই খুব কম পৰিমাণত এনেদৰে দি দিছোঁ, আৰু খাওক, সুস্বাস্থ্যৰে থাকক। দেখিছেই কিমান সুন্দৰ দুবিধ ৰেচিপি তৈয়াৰ হৈ গ'ল, আৰু কম সময়তে। আৰু এইখিনি দেখিছেই মই সোৱাদ লৈ দেখুৱাইছোঁ কিমানেই জুতি লগা হয়।
আপোনালোকে নিজে যদি এবাৰ খাই চাই তেতিয়া গম পাব। এনেদৰে খাওক আৰু যদি ভিডিঅ'টো ভাল পায় পুনৰ কওঁ আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব, লাইক কৰিব আৰু লগৰসকলৰ লগত শ্বেয়াৰ কৰিব। পুনৰ কওঁ কাষতে থকা বেল আইকনটো আপোনালোকে টিপি থৈ দিব, তেতিয়াহে আচলতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাব। ধন্যবাদ সকলোলৈ যিসকলে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই আছে।